আশা এইটো বন্ধ কৰো, তই ঢোল বজাইছ নে ৰক এণ্ড ৰোল বজাইছ? সিফালে বৰ্তা আছে, আজি টোপনি আহে নাই, ঠিক নাই? কিয়, কি কিয়? ইমান ডাঙৰ কুকুৰ এটা হজম কৰাৰ পিছত বৰ্তা চাকে নিজে হজম হৈ গ'ল। দেউতাক গৈ মই কমগে নহয়, ইফালে খায়ো বদনামো কৰে। মই কোৱা নাই কিন্তু দেই, মোলৈ চোৱা, মইতো খোজেই কাঢ়িব পৰা, ডিঙিলৈকে খাই লৈ তেতিয়াহে লৰচৰ হ'ব পৰা নাই। ডক্টৰ হজমি এটা দিবি। হ'ব হ'ব, তই চিন্তাই কৰিব নালাগে, তই খালি আজি আমাৰ চবৰে লগত বিহু নাচি দে, তাৰপিছত দেখিবি তোৰ মুৰ্গী হজম। আজি খাটাং আখৰাৰ মজিয়া এফুট তললৈ বহি গ'ল, তহঁতে চাই থাক। মই কি নাচিব নাজানো বুলি ভাবিছা নেকি? বজা, ঢোল বজা, দেখুৱাই দিম। ঐ কি চাই আছ, ৰক এণ্ড ৰোল বজাবলৈ আহিছ? মাৰ মাৰি পঠিয়াম দেই, দে ঢোল দে, মই বজাম। পখিলাজনী অহা হ'লে? ঐ তই চিন্তা কৰিব নালাগে, তাই আহি আছে। আহি আছে, দে বা তেতিয়াহ'লে। বলে পিৰিতিৰে নিজৰ মন মোৰ তোমাতে ভৰসা।